নমস্কার এয়া পুৱাৰ দ্রুত সংবাদ মাইক্ৰপাঞ্চল প্ৰাসপংখে কাজিৰঙাত ব্ৰহ্মপুত্ৰত সন্ধানহীন সুৰাং শিকাৰী জগুপেগু নিশা সুৰাং শিকাৰীক লৈ চলোৱা অভিযানত ব্ৰহ্মপুত্ৰত পৰিছিল দুই আৰক্ষীসহ সুৰাং শিকাৰী জগুপেগু প্ৰথমতে প্ৰাণৰক্ষা পৰিছে দুই আৰক্ষীৰ হেণ্ডকাফ লগোৱা আছিল শিকাৰী জগুৰ এছডিআৰএফৰ উদ্ধাৰ অভিযান জৰ্দানত মাৰ্কিন সেনাৰ ঘাটিত ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ সন্ত্ৰাসবাদীৰ ড্ৰোন আক্ৰমণত তিনি মাৰ্কিন সেনা নিহত হোৱাৰ উপৰিও আহত হৈছে ত্ৰিশৰো অধিক মাৰ্কিন সেনা ইৰাণৰ মিলিচিয়া সন্ত্ৰাসবাদী গোটে আক্ৰমণ সংঘটিত কৰাৰ তথ্য আমেৰিকাৰ হাতত মহানগৰীৰ খানাপাৰাৰ দেৱনগৰত কিশোৰী অপহৰণৰ ঘটনা প্ৰেমৰ চলনাৰে কিশোৰীগৰাকীক অপহৰণ কৰি জালত পৰিছে অপহৰণকাৰী ঘটনাক লাভ জহাদ বুলি সন্দেহ কৰিছে ভুক্তভোগী পৰিয়ালে কাক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে কা বিষয়টো এতিয়া প্ৰাসংগিক নহয় এছ চিৰ ৰায়ক সকলোৱে মানিব লাগিব কা বিষয়টো এতিয়া আমি পাহৰি যাব লাগিব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে বিজেপিত যোগদানৰ পাছতে অংকিতা দত্তৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ গাঞ্জা ডিলাৰৰে অংকিতাৰ সম্পৰ্কৰ অভিযোগ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই এই অভিযোগ আনিছে আলফা স্বাধীনৰ শিবিৰত আৰক্ষীৰ চোৰাংচোৱা বন্দী প্ৰসংগত স্পষ্টীকৰণ অসম আৰক্ষীৰ মানস বৰগোহাঁইৰ বক্তব্যক সম্পূৰ্ণ মিছা বুলি ক'লে আৰক্ষীয়ে 2021ত আৰক্ষীৰ বিশেষ শাখাত মানস বৰগোহাঁই নামৰ কোনো লোক মকৰল হোৱা নাই বুলি বিবৃতি আলফা স্বাধীনৰ কেম্পত বন্দী হৈছে চোৰাংচোৱা বন্দী হৈছে অসম আৰক্ষীৰ চোৰাংচোৱা এগৰাকী বিষয়া ম্যানমাৰৰ কেম্পত বন্দী কৰিছে আলফা স্বাধীনে আলফা স্বাধীনত যোগ দিছিল চোৰাংচোৱা বিষয়াগৰাকীয়ে আলফা স্বাধীনৰ শীৰ্ষ সূত্ৰই এই কথা জনাইছে আলফা স্বাধীনৰ কেম্পত আৰক্ষীৰ গুপ্তচৰ ধৰা পৰাৰ পিছতে আলফা স্বাধীনে প্ৰেৰণ কৰিছে বিস্ফোৰক ভিডিঅ' আলফা স্বাধীনে প্ৰেৰণ কৰা ভিডিঅ'ত আৰক্ষীৰ গুপ্তচৰ মানস বৰগোহাঁইৰ স্বীকাৰোক্তি অসম আৰক্ষীয়ে প্ৰেৰণ কৰিছিল মানস বৰগোহাঁইক আলফা স্বাধীনৰ জেৰাত মুখ খুলিছে অসম আৰক্ষীৰ গুপ্তচৰ মানস বৰগোহাঁই আৰক্ষীত মানসৰ পৰিচয় কি আছিল সেই কথাও স্বীকাৰ কৰিছে কেইবামাহ ধৰি প্ৰশিক্ষণৰ অন্তত আলফা স্বাধীনৰ কেম্পলৈ প্ৰেৰণ কৰিছিল মানস বৰগোহাঁইক আদালতে ধৰিছে আৰক্ষীৰ গুপ্তচৰক তিনিচুকীয়াৰ জি এন বি ৰোডৰ নিউ মাৰ্কেটত নিশা ভয়ংকৰ অগ্নিকাণ্ডত জাহ গৈছে 20খনৰো অধিক দোকান ঠেক পথৰ বাবে সোমাব পৰা নাছিল অগ্নি নিৰ্বাপকৰ বাহন এঘণ্টা পলমকৈ অগ্নি নিৰ্বাপকৰ বাহন অহাৰ অভিযোগ পুৱতি নিশালৈকে জ্বলিয়েই আছিল জুই যোৰহাটৰ শলমৰাত পুৱতি নিশা ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে দুজনৰ এগৰাকী আহত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাগ্ৰস্ত তীব্ৰবেগী বাইকখনে থিতাতে নিহত হৈছে বিশ্বজিৎ বনিয়া আৰু সিদ্ধাৰ্থ হাজৰিকা গুৰুতৰভাৱে পিংকু বনিয়া আহত হৈছিল আৰু তেওঁক জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে ধুবুৰীৰ ঝাগৰাৰ পাৰ প্ৰথম খণ্ড গাঁৱত ভয়ংকৰ অগ্নিকাণ্ড বাদশ্বাহ শ্বেখ মোজাম্মিল হক আৰু মজিবুল ৰহমানৰ ঘৰ ভস্মীভূত কেৱল লক্ষাধিক টকাৰ সা সম্পত্তিৰ জুইত জাহ অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন বিজেপিত যোগদান অংকিতা দত্ত আৰু বিস্মিতা গগৈৰ গেৰুৱা হৈয়ে কংগ্ৰেছৰ বিৰুদ্ধে ক্ষোভ অংকিতা বিস্মিতাৰ বিজেপিত যোগ দিলে অসম বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ দিলীপ পালে দলে বলে বিজেপিলৈ প্ৰাক্তন আছু নেতা গেৰুৱা বসন পিন্ধিলে আছুৰ প্ৰাক্তন সভাপতি দীপাংকৰ নাথে প্ৰাক্তন উপদেষ্টা প্ৰকাশ দাসৰো যোগদান বিজেপিত বিজেপিত যোগ দিলে এ পি চি চিৰ সম্পাদক শ্যামল নাৰায়ণ দেৱে পুনৰ গেৰুৱা বসন পিন্ধিলে বদালিৰ একালৰ বিজেপি নেতা ফণী পাঠকে 2021ৰ বিধানসভা নিৰ্বাচনত পাটাচাৰকুছি সমষ্টিৰ টিকট প্ৰত্যাশী আছিল ফণী পাঠক নাম নোলোৱাকৈ প্ৰাক্তন আছু নেতাক কটু সমালোচনা লুৰিণজ্যোতি গগৈৰ কাৰ বিৰোধিতা কৰা লোকে যদি কাঁ জাপি দিয়া দলটোৰ ওচৰত ব্যক্তিগত স্বাৰ্থৰ বাবে চুচৰি নেগুৰ পেলাই যোগদান কৰে তাতকৈ লাজ লগা কথা একো হ'ব নোৱাৰে আজি অগপলৈ পদত্যাগী কংগ্ৰেছী নেতা অপূৰ্ব কুমাৰ ভট্টাচাৰ্য আমবাৰীৰ অগপৰ কাৰ্যালয়ত বিয়লি অনুষ্ঠিত হ'ব যোগদান কাৰ্যসূচী 5 ফেব্ৰুৱাৰীত বিজেপিলৈ যাব কমল কুমাৰ মেধি দীপাংকৰ কুমাৰ নাথৰ বিজেপি গমনৰ পিছতে সমগ্ৰ ৰাজ্যত তীব্ৰ প্ৰতিক্ৰিয়া আছুৰ মতিয়াৰ পৰা বিজেপিত যোগদান কাৰ্য সহজভাৱে ল'ব পৰা নাই ৰাজ্যখনৰ একাংশই দীপাংকৰ নাথৰ এই কাণ্ডক ছ'চিয়েল মিডিয়াত তীক্ষ্ণ ভাষাৰে সমালোচনা কেইবা সহস্ৰাধিক আই মাতৃৰ হৰিনাম ধ্বনিৰে মুখৰ সোণাপুৰৰ কৰ্চিয়া খেলপথাৰ শুভ্ৰ সাজ পৰিধান কৰি অংশগ্ৰহণ কৰিলে দিহানামৰ বিশ্ব ৰেকৰ্ডৰ অনুষ্ঠানত বিহু নৃত্যৰ পাছত বিশ্বমুখী দিহানাম ৰাহুল গান্ধীক বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ আখ্যা দিছে মুখ্যমন্ত্ৰীয়ে ৰাহুল গান্ধীক য'তেই ভৰি দিয়ে তাতেই বিজেপিৰ ভাল হয় বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে লগতে যি বাটেৰে ৰাহুল গান্ধী যাব সেই অঞ্চলতে কংগ্ৰেছ শেষ হৈ যাব কটাক্ষ অসমত এখনো আসন বিৰোধী ঐক্যজোঁটক এৰি নিদিয়ে কংগ্ৰেছে অসম উত্তৰাখণ্ড হিমাচল ৰাজস্থান কৰ্ণাটক আৰু তেলেংগানাত কংগ্ৰেছে অকলেই খেলিব এই কংগ্ৰেছ নেতৃত্বৰ গোপন সিদ্ধান্ত পাটনাত এই মন্তব্য জে ডি ইউৰ জ্যেষ্ঠ নেতা কে চি ত্যাগীৰ দেওবাৰে লোকসভাৰ আসন ভাগ বাটোৱাৰাক লৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ বাসগৃহত বৈঠক ভূপেন বৰাৰ সৈতে এক বৈঠকত মিলিত হয় আপৰ নেতৃত্ব তিনিখন আসন বিচাৰি ভূপেন বৰাৰ ওচৰত দাবী উত্থাপন কৰে আপৰ সভাপতি ভূপেন চৌধুৰীয়ে
আনফালে আগন্তুক লোকসভা নিৰ্বাচনত আম আদমি পাৰ্টিয়ে বিচাৰিছে মাত্ৰ 3খন আসন পূৰ্বে 5খন আসনৰ দাবী কৰা আপৰফুৰ ফলনি হৈছে হঠাৎ ইয়াৰ বিপৰীতে গুৱাহাটী শোণিতপুৰ আৰু ডিব্ৰুগড়ৰ পৰা আপৰ প্ৰাৰ্থী থিয় কৰাৰ সিদ্ধান্ত লৈছে আপে মৰাণত চাঞ্চল্যকৰ ঘটনা একেদিনাই নিৰুদ্দেশ মৰাণ অঞ্চলৰ মুঠ 6গৰাকী মহিলা আৰু কিশোৰী নিৰুদ্দেশ হোৱা সকলৰ মাজত আছে 5গৰাকী মহিলা আৰু 1গৰাকী কিশোৰী ঘটনা সন্দৰ্ভত থানাত গোচৰ মৰাণ আৰক্ষী থানাত একেদিনাই 6গৰাকী মহিলা কিশোৰী শিশু নিৰুদ্দেশ সন্দৰ্ভত গোচৰ ৰুজু কৰা হৈছে ইয়াৰ ভিতৰত আছে 5গৰাকী মহিলা এটি শিশু আৰু 1গৰাকী কিশোৰী বিগত 5 দিন ধৰি কি কাৰণত পৰিয়ালৰ লোক নিমাত হৈ আছিল তাক লৈও সৃষ্টি হৈছে ৰহস্যৰ মৰাণৰ বামুনবাৰীৰ পৰা উদ্ধাৰ হৈছে 1গৰাকী নিৰুদ্দেশ যুৱতী গছপুৰীয়া গাঁৱৰ সুমু গগৈক উদ্ধাৰ কৰা হৈছে 108 নং খোৱাং বিনীতা মুৰাৰী নামৰ 1গৰাকী মহিলাই চেন্নাইলৈ লৈ যোৱাৰ চক্ৰান্ত কৰিছিল বুলি সুমু গগৈয়ে কৈছে 43 বছৰ বয়সত গ্ৰেণ্ড শ্লেম খিতাপ দখল কৰি অভিলেখ কৰিছে ভাৰতীয় টেনিছ তাৰকা ৰোহন বোপান্নাই অষ্ট্ৰেলিয়ান অপেন পুৰুষৰ ডাবলছ প্ৰতিযোগিতাত অষ্ট্ৰেলিয়ান মেথিউ এবডন আৰু ৰোহন বোপান্নাৰ যুটীয়ে গঢ়িছে অভিলেখ বৰপেটাৰ পৰা নিৰ্বাচন নেখেলে প্ৰদ্যুৎ বৰদলৈয়ে স্পষ্ট ঘোষণা কৰিছে কংগ্ৰেছ সাংসদগৰাকীয়ে কংগ্ৰেছৰ এগৰাকী এই প্ৰাৰ্থী তালিকা যি দিয়া হৈছে সেয়া ভুৱা বুলি আখ্যা কৰিছে আৰু অংকিতা দত্ত বিস্মিতা গগৈ সন্দৰ্ভতো তেখেতে মন্তব্য কৰিছে গোৱালপাৰাৰ ঐতিহাসিক শ্ৰী শ্ৰী টুক্ৰেশ্বৰী দেৱালয়ৰ পৰা নিৰুদ্দেশ হৈ আছে এটা বান্দৰ বিগত 30 দিন ধৰি নিৰুদ্দেশ হৈ আছে বান্দৰটো ৰজা হিচাপে ৰাজসিংহাসনত বহুৱা বান্দৰটো নিৰুদ্দেশক লৈ দুঃখিত মন্ত্ৰীৰ পৰিচালনা সমিতি পুৱাই হেঙেৰাবাৰী ফৰেষ্ট গেটত সংঘটিত হৈছে চুৰিকাণ্ডৰ ৰাজপথৰ পৰা এখন ই ৰিক্সা লৈ উঠাও হৈছিল চোৰ ৰাইজে খেদি খেদি সৰু মটৰ ইয়াৰ পৰা কৰায়ত্ব কৰিছে চোৰটোক সংস্কৃতিৰ আদান প্ৰদানেৰে আত্মিকতা সমৃদ্ধশালী কৰি তোলাৰ চেষ্টা যোৰহাটৰ এখন গাঁৱত আয়োজন কৰা হৈছে G20 সন্মিলন যান্ত্ৰিকতাৰ পৰা আঁতৰি নিজকে বিলীন কৰিছে ৰসালাত্মাত যোৰহাটৰ বৰভেটা মাজগাঁৱত আয়োজন কৰা হৈছে G20 সন্মিলন নতুন দিল্লীৰ এইমছৰ মেট্ৰ' ষ্টেচনত সংঘটিত হৈছে অঘটন এইমছ MRSত মেট্ৰ'ৰ সন্মুখত জঁপিয়াইছে এগৰাকী লোকে 30 বছৰীয়া লোকগৰাকীয়ে মেট্ৰ'ৰ সন্মুখত জঁপিয়াই আত্মহত্যা কৰিছে নতুন দিল্লীৰ কলকাজী মন্দিৰ চৌহদত সংঘটিত হৈছে ভয়ানক দুৰ্ঘটনা মন্দিৰ চৌহদত থকা মাতা জাগৰণত কাঠ আৰু লোহাৰে নিৰ্মিত এখন প্লেটফৰ্ম ভাঙি 17গৰাকী লোক আহত হৈছে 1গৰাকী মৃত্যু হোৱাৰ খবৰ আহিছে আয়োজকসকলৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে দুদিনীয়া শোণিতপুৰ ভ্ৰমণসূচী সামৰি তেজপুৰৰ পৰা ডিব্ৰুগড় অভিমুখে ৰাৱা হৈছে মুখ্যমন্ত্ৰী শনিবাৰৰ দিনটোত তেজপুৰ জামুগুৰি আৰু চতিয়াত কেইবাটাও আঁচনি আৰু প্ৰকল্পৰ শুভ উদ্বোধন কৰিছে তেখেতে নিশাটো তেজপুৰৰ বাটামাৰীস্থিত কনভেনশ্যন চেণ্টাৰত কটায় মুখ্যমন্ত্ৰীয়ে 4দিনীয়াকৈ মৰাণ জনগোষ্ঠীৰ কেইবাটাও সংগঠনৰ উদ্যোগত মৰাণ মহোৎসৱ তিনিচুকীয়াৰ মাকুমৰ বদৌচা সমন্বয় ক্ষেত্ৰত আয়োজিত হৈছে মৰাণ মহোৎসৱ মৰাণ জনগোষ্ঠীৰ 6টাকৈ সংগঠনে আয়োজন কৰিছে এই মহোৎসৱৰ মাকুম নাহৰণি বালিজানৰ বদৌচা সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হৈ থকা মৰাণ মহোৎসৱৰ আজি অন্তিম দুদিন সন্ধিয়াৰ ভাগত অনুষ্ঠিত হ'বলগীয়া সভাত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা 25 তাৰিখৰ পৰা 4দিনীয়াকৈ অনুষ্ঠিত হৈছিল এই মহোৎসৱৰ নলবাৰীত নিশা সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা ঘগ্ৰাপাৰ দামোদৰ ধাম বিজুলীঘাট পদৰ পদুম কুঁৱৰে তীব্ৰ বেগী এল্ট' বাহন আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষ এই দুৰ্ঘটনাত এল্ট'খনত থকা 4জন লোক গুৰুতৰভাৱে আহত কলিয়াবৰত বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত বন্যহস্তীৰ সন্ত্ৰাসত ত্ৰস্তমান গঞা নিশা কলিয়াবৰৰ চামধৰা গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ খাদ্যৰ সন্ধানত ভঁৰাল ভাঙি প্ৰায় 30 মোন ধান খাই বিস্তৰ ক্ষতিসাধন কৰিছে বন্যহস্তীয়ে মংগলদৈত কেন্দ্ৰীয়ভাৱে শ্বহীদ দিৱস পালন কৰা হয় দেওবাৰে শ্বহীদ দিৱসৰ সৈতে সংগতি ৰাখি মংগলদৈ প্ৰেছ ক্লাবৰ সভাগৃহত অনুষ্ঠিত হয় এখন আলোচনা চক্ৰ দুদিনীয়াকৈ মংগলদৈ আৰু পথৰুঘাট শ্বহীদ কাকৰিত অনুষ্ঠিত হয় শ্বহীদ দিৱস সদৌ দৰং জিলা ছাত্ৰ সন্থা দৰং জিলা বাৰ্তাজীৱী সংঘৰ উদ্যোগত শ্বহীদ দিৱস পালন কৰা হয় 27গৰাকী শ্বহীদ পৰিয়ালক সম্বৰ্ধনা জনোৱা হয় অনুষ্ঠানত 2জন কৃষককো সম্বৰ্ধনা জ্ঞাপন কৰা হয় ব্ৰিটিছৰ শোষণ আৰু বঞ্চনাৰ প্ৰতিবাদ কৰিবলৈ শ্বহীদ হৈছিল 140গৰাকী কৃষক গোসাইগাঁও চহৰৰ 1নম্বৰ ৱাৰ্ডৰ আইৰণ দলঙৰ তলত নৱজাতকৰ মৃতদেহ উদ্ধাৰ হৈছে নিশা অজ্ঞাত লোকে দলঙৰ নৈত পেলাই থৈ যায় নৱজাতকৰ মৃতদেহটো পুৱা স্থানীয় ৰাইজে দলঙৰ তলত পানীত উপঙি থকা অৱস্থাত উদ্ধাৰ কৰিছে নৱজাতকৰ মৃতদেহটো কলিয়াভোমোৰা দলঙৰ ওপৰেৰে নৈশ ভ্ৰমণ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ শনিবাৰে শোণিতপুৰৰ কেইবাটাও স্থানত অংশগ্ৰহণ কৰাৰ পাছত কলিয়াভোমোৰা দলঙলৈ যায় তেখেত পুৰণি কলিয়াভোমোৰা দলঙৰ ওপৰেৰে খোজকাঢ়ি কামৰ খতিয়ান ল'লে জিলা আয়ুক্তৰ পৰা গেৰুৱা হোৱাৰ পূৰ্বে মা কামাখ্যাৰ আশীষ ল'লে দীপাংকৰ নাথে তেওঁক সংগ দিলে প্ৰকাশ দাসে বিজেপিত যোগদানৰ পূৰ্বে শক্তিপীঠ কামাখ্যা মন্দিৰত দেখা গ'ল আছুৰ প্ৰাক্তন সভাপতি দীপাংকৰ কুমাৰ নাথক সোমবাৰৰ পৰা কলিতা জনগোষ্ঠী সন্মিলনৰ ষষ্ঠদশ দ্বিবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশন 3দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে বজালীৰ চৌখুটিত অনুষ্ঠিত হ'ব কেন্দ্ৰীয় অধিৱেশন ব্ৰহ্মপুত্ৰ উপত্যকাৰ বৃহত্তম আৰু প্ৰাচীনতম অধিবাসী কলিতাসকল প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে এই অধিৱেশনখনৰ মহানগৰীত পুনৰ চিলনি চোৰৰ সন্ত্ৰাস ৰাতিপুৱাই চিলনি চোৰৰ টাৰ্গেট হ'ল 1গৰাকী কলকাতাৰ ব্যক্তি
পল্টন বাজারের নেপালী মন্দিরের সংঘটিত হয়েছে এই চুরিকাণ্ডর ঘটনা। স্কুটিত অহা দুর্বৃত্তই থপিয়াই লৈ যায় সিদ্ধার্থ সর্দার নামের ব্যক্তিগীর মোবাইল ফোন। আটগাঁও দিকে পলায়ন করে চোরটোয়ে। বজায়ত বন্দুক সহ গ্রেপ্তার হয়েছে দুটা চোরাং শিকারী। গ্রেপ্তার করা হয়েছে বরপুখুরী অঞ্চলের মেহতাবুর রহমান আর মোহাম্মদ তুতামিয়া নামের দুই চোরাং শিকারীক। বরপুখুরী অঞ্চলত পক্ষী নিধন করে থাকা অবস্থা হাতে লুটে গ্রেপ্তার করা হয়েছে। একটা এয়ার গান আর চারিটা মৃত পক্ষীও উদ্ধার। সদৌ তিনিচুকীয়া জেলা ছাত্র সন্থার দ্বাদশ ডুমডুমা অধিবেশনের লাইক্যতা স্থাপন করা হয়। ডুমডুমা নগরের রাজহুয়া খেলপথারত দেওবারে দিশাম দেব সত্রর সত্রাধিকার বাবুল দহতিয়ার উপস্থিতিত লাইক্যতা স্থাপন করা হয়। দুই তিনি আর চারি ফেব্রুয়ারীত অধিবেশন। সাংস্কৃতিক শোভাযাত্রার মুখর হয়েছে ঐতিহ্যমণ্ডিত কটন বিশ্ববিদ্যালয়। কটনের বিশ্ববিদ্যালয় সপ্তাহক লৈ উখল মাখল পরিবেশে বিরাজ করেছে দেওবারে। প্রতিযোগিতামূলকভাবে শিক্ষার্থীসকলে অংশ লওয়া দেখা গেছে শোভাযাত্রা। উজ্জীবিত হয়েছে অসমের লোক সংস্কৃতি। বাইহাটা চারিআলিস্থিত দিল্লী পাবলিক স্কুল কামরূপত বিজ্ঞান প্রদর্শনী। বিদ্যালয়খনির ছাত্র ছাত্রীসকলের মাজত অনুষ্ঠিত হয়েছে বিজ্ঞানের প্রদর্শনী। ছাত্র ছাত্রীসকলে প্রস্তুত করা আর্হিসমূহ সুন্দরভাবে বর্ণনা করা হয়েছে উপস্থিত দর্শকসকলের সম্মুখত। অহা 31 জানুয়ারীত 1, 2 আর 3 ফেব্রুয়ারীত বারো পূজাত অনুষ্ঠিত হব অসম সাহিত্য সভার একাদশ বার্ষিক বিশেষ অধিবেশন। অধিবেশনক লৈ ব্যস্ত হয়েছে আয়োজক কমিটি। বারো পূজার পাঁচু রজা সমন্বয় ক্ষেত্রত অনুষ্ঠিত হব অধিবেশন। একেলগে 10,000 লোকক বহিব পরাকৈ নির্মাণ করা হয়েছে মূল সভার মন্ডপ। একেলগে 15,000 লোকে আহার গ্রহণ করিব পরাকৈ নির্মাণ করা হয়েছে ভোজনালয়। অসমৰ বিভিন্ন সংস্কৃতিৰে পয়োভৰ হব যত নির্মাণ করা হয়েছে বৃহৎ আকারের মূল প্রবেশদ্বার। বারোপূজার সাহিত্য সভার অধিবেশনস্থলীত নির্মাণ করা হয়েছে বৃহৎ বাণিজ্য মেলার স্থান। যুদ্ধকালীন তৎপরতার পূর্ণ প্রস্তুতি চলিছে সাহিত্য সভার অধিবেশন। 34খন অপোয়া সমিতি গঠন করা হয়েছে অধিবেশনের বাবে। ত্রিপুরার ধর্মনগরের পর এইবার গণরাজ্য দিবসের অনুষ্ঠানত ভাগ ললে দুগারী বিশেষ ব্যক্তিয়ে। প্রধানমন্ত্রীর আমন্ত্রণ কর্মে গণরাজ্য দিবসের অনুষ্ঠানত উপস্থিত থাকিল আগরতলার মুঠ 5 গৰাকী হিতাধিকারী। উজ্জ্বলা যোজনা আঁচনির দুই হিতাধিকারীকেও জানা হয়েছিল আমন্ত্রণ। উচ্চ ন্যায়ালয়ক অবমাননার রাষ্ট্রীয় নগরিয়া জীবিকা অভিযানের। রাষ্ট্রীয় নগরিয়া জীবিকা অভিযানের হাইলাকান্দি শাখার বিরুদ্ধে অভিযোগ। এটা চাকরির বিজ্ঞাপনক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে স্থগিতাদেশ দিয়ার পিছতো রাষ্ট্রীয় নগরিয়া জীবিকা অভিযানে আকৌ বিজ্ঞাপন প্রকাশ করেছে। আন্তঃরাষ্ট্রীয় পর্যায়ত পুনের জেলেকে উঠিল অসম জুড়ি। এস ডি ইউনিভার্স আর গ্লোবেল ইন্টারন্যাশনাল নামের দুটাকে ফ্যাশন ইভেন্টত অসম কন্যার সাফল্য। মুম্বাইত অনুষ্ঠিত হওয়া এই প্রতিযোগিতাত সফলতা লাভ করে অসমের কেইবাগৰাকীও কন্যায়। বাক্সার খারিজা বিজনীর উন্নেকুড়ীত ভয়ঙ্কর অগ্নিকান্ড। দপদপকৈ জ্বলি ছাই হয়েছে 20টাকৈ বাসগৃহ। বৈদ্যুতিক শর্ট সার্কিটের ফলত অগ্নিকান্ড ঘটনা সংঘটিত হয়েছে। শনিবারে নিশা প্রায় 10 মান বজাত সংঘটিত হয়েছিল এই অগ্নিকাণ্ডর ঘটনা। অভিনন্দন থিয়েটারে প্রতারণা করিলে থিয়েটার আয়োজক সমিতি। লক্ষিমপুরের 12খন আয়োজক সমিতির পর লাখ লাখ টাকা সরকায় নাইকিয়া হল জ্যোতিপদ তালুকদারের অভিনন্দন থিয়েটার। দেওবারের পর লক্ষিমপুরত অনুষ্ঠান আছিল অভিনন্দনের। বিহপুরিয়ার সন্তপুর পুখুরী পড়িয়া চারিআলিত আছিল অভিনন্দন থিয়েটারের অনুষ্ঠান। তিনিদিনের নাট প্রদর্শনীর আগধন লয়ও সময়মতে উপস্থিত নহল থিয়েটারের দলটো। উপায়হীন আরক্ষীর কাছ চাপিল আয়োজক সমিতি। আগধন হিসাবে লৈছিল 1,15,000 টাকা। সোনাপুরের কমলাজারী উচ্চ মাধ্যমিক বিদ্যালয়ত উদুলি মুদুলি পরিবেশ। দেওবারের বিদ্যালয়খন দুদিনিয়াকৈ আরম্ভ হয়েছে সোনালী জয়ন্তী বর্ষর সামরণীর অনুষ্ঠান। এই উপলক্ষে উলিওয়া হয়েছে এক বর্ণিল শোভাযাত্রা। নপুরণি শিক্ষার্থীসকলে অংশগ্রহণ করেছে। দেওবারে কৃষ্ণগুরু সেবাশ্রমের গুরুজনা গুরুকৃষ্ণ প্রেমানন্দ প্রভুর গুরুভার গ্রহণ করার এই মহোৎসব। আজির দিনটিতে কৃষ্ণগুরু প্রভু ঈশ্বরে বর্তমানের গুরুজনাক গুরুভার অর্পণ করেছিল। বিশেষ দিনটি দিনজোড়া কার্যসূচীতে কৃষ্ণগুরু সেবাশ্রমত উলহ মালহেরে পালন করা হয়েছে। আসুর প্রাক্তন সভাপতি দীপাঙ্ক কুমার নাথর বিজেপিত যোগদানক লৈ প্রতিক্রিয়া দেবব্রত শইকীয়ার। দীপাঙ্ক কুমার নাথে বিজেপিত যোগদান করা কার্যক দুর্ভাগ্যজনক আখ্যা। বর্তমান আসুর বিশ্বাসযোগ্যতা নোহোৱা হয়েছে বলে মন্তব্য দেবব্রত শইকীয়ার। বিজেপিত যোগদান নহয় পুরনি বিজেপি কর্মীক সাফাই অভিযান চলিছে। বিজেপি দলের ভিতর চড়াত শীতল যুদ্ধ চলি আছে মন্তব্য সাংসদ গৌরব গগৈ। ইতিমধ্যে কংগ্রেস দল ত্যাগ করে কেবাগৰাকীও শীর্ষ পর্যায়ের ব্যক্তিয়ে ইতিমধ্যে বিজেপিত যোগদান করেছে। শিবসাগর জেলার রাষ্ট্রীয় স্বয়ংসেবক সংঘয় আজি প্রান্ত পথ সঞ্চালন দিবস উদযাপন করে। শিবসাগরের বোর্ডিং খেলপথার সংঘর উত্তর প্রান্তর সহ ব্যবস্থাপক কানুরাম ডেকার উপস্থিতিত উদযাপন করা হয় প্রান্ত পথ সঞ্চালন দিবস। ডিব্রুগড়ের জকাই খামটি ঘাটত নির্মাণ হব দেওবারে 100খন বিছনাযুক্ত চিকিৎসালয়ের আধারশিলা স্থাপন করা হয়। সেন্ট্রেল রিসার্চ ইনস্টিটিউট অব যোগা এন্ড নেচারোপেথি প্রতিষ্ঠানের উদ্যোগত নির্মাণ করা হব এই হাসপাতাল। বর্ণাঢ্য সাংস্কৃতিক শোভাযাত্রার আরম্ভ নলবারীর জ্ঞানদায়িনী নাট্য সমাজের শতবার্ষিকী মহোৎসব। পুয়া 105খন পতাকা উত্তোলনের আরম্ভ হয় শতবার্ষিকী অনুষ্ঠান। জ্ঞানদায়িনী নাট্য সমাজে গৌরব উজ্জ্বল 105 বছর পূর্ণ করলে এই বর্ষত। কংগ্রেস নেতা প্রাক্তন আসু নেতা কমল কুমার মেধির বিজেপির যোগদানক লৈ বিধায়ক মনোরঞ্জন তালুকদারের প্রতিক্রিয়া।
আসু হৈছে নেতা সাপ্লাই কৰা প্লেটফৰ্ম ৰাজনৈতিক দল কংগ্ৰেছ আৰু বিজেপিক সাপ্লাই কৰা এখন প্লেটফৰ্ম হৈছে আসু মণ্ডলে লগাইছে কণ্ডল জাগিৰোদৰ ধৰমতুলত ভূমিকেন্দ্ৰিক সংঘাত এদৰা মাটিক কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনা হাতে হাতে লাঠি জং লৈ মাটিৰ গৰাকীক খেদি আহিল পুৰুষ মহিলা মাটিৰ গৰাকী তথা পৰিয়ালক প্ৰাণে মৰাৰ ভাবুকি দিলে বেদখলকাৰীয়ে এশিঙীয়া গঁড়ৰ জন্মভূমি পবিতৰাত আন্তঃৰাষ্ট্ৰীয় চিত্ৰ প্ৰদৰ্শনী মায়ং পবিতৰা ফটোগ্ৰাফী ক্লাবৰ উদ্যোগত দুদিনীয়াকৈ আয়োজন কৰা হৈছে এই চিত্ৰ প্ৰদৰ্শনী য'ত প্ৰদৰ্শিত হৈছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বিভিন্ন খ্যাতনামা ফটোগ্ৰাফাৰৰ শতাধিক চিত্ৰ অভিযুক্ত জামিনৰ সুযোগ অসম আৰক্ষীৰ এছআইটিৰ স্থবিৰ হৈ পৰিল এ পি এছ চি কেলেংকাৰীৰ তদন্ত প্ৰক্ৰিয়া নিয়মমাফিক জেৰা পক্ষপাতিত্বমূলক এৰা ধৰা কৰাৰ অভিযোগ এছআইটিৰ বিৰুদ্ধে আদালতত উন্মোচন আৰক্ষীৰ এটাৰ পাছত আন্তঃভুলৰ তথ্য রাজ্য জোগাড়ি যাওয়া বিয়াগুম এ পি এস সি কেলেঙ্কারির অভিযুক্ত শাস্তি পাবনে মাত্র ছয় অভিযুক্ত গ্রেপ্তার করিয়ে তদন্ত সামরিলে নাকি এস আই টিয়ে 37 গৰাকী অভিযুক্তর ভিতর মাত্র ছজনকে গ্রেপ্তার করেছে এস আই টিয়ে কেবা সহস্রাধিক আই মাতৃর হরিনামর ধ্বনিরে মুখরিত হয়েছে সোনাপুরের করসিয়া খেলপথার দিহানামর বিশ্ব রেকর্ডর অনুষ্ঠানত ভাগ লৈছে সহস্রাধিক মহিলায় অবিভক্ত কামরূপ জিলা সমিতিয়ে আয়োজন করেছে এই দিহানামর বিশ্ব অভিলেখর অনুষ্ঠান কংগ্রেসরে লোকসভা নির্বাচনের আসন ভাগ বাটোয়ারা হব ফেব্রুয়ারিত এই সম্পর্কত দেওবারে এক বৈঠকত মিলিত হয়েছিল আপর নেতৃত্ব ফেব্রুয়ারির প্রথম সপ্তাহের ভিতর স্পষ্ট করার দাবি আপর অন্যথা আপে বিকল্প সিদ্ধান্ত বড় হুঙ্কার দিলে কংগ্রেসক সদৌ কনিষ্ঠ কৃষি বিষয়া সন্থার মহারজ জয়ন্তীর আজি দ্বিতীয় দুদিন মরিগাঁও মহাবিদ্যালয়ের খেলপথারত উদুলি মুদুলি পরিবেশ দেওবারে উলিওয়া হয় এক বর্ণের সাংস্কৃতিক শোভাযাত্রা এই শোভাযাত্রা উদ্বোধন করে মরিগাঁও সমষ্টির বিধায়ক রমাকান্ত দেউরিয়ে ভারতবর্ষত অসমত বেলেগ দলৰ অস্তিত্ব নাই বেলেগ দল কৰি লাভ নাই বুলি ভাবি বেলেগ দল এৰি নেতাসকল আমাৰ দলত আহিছে আৰু আহি থাকিব আমি আদৰণি জনাম নেতাসকলেও ভাবিছে বেলেগ দল কৰি লাভ নাই মন্তব্য মন্ত্রী পীযূষ হাজৰিকাৰ কোকৰাঝাৰ চহৰৰ মাজমজিয়াৰ জে ডি ৰোডত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে মৃত যুৱকজনৰ ঘৰ শক্তি আশ্ৰমৰ চকাপাৰাত বুলি জানিব পৰা গৈছে এখন ফাৰ্মাচীত লেবৰেটৰী টেকনিচিয়ান হিচাপে কৰ্মৰত আছিল বিক্ৰম ৰায় ওৰফে জগ নামৰ যুৱকজন হাইলাকান্দিত চলন্ত ৰেলৰ খুন্দাত মৃত্যু হৈছে এগৰাকী ই ৰিক্সা চালকৰ এই ঘটনা সংঘটিত হৈছে হাইলাকান্দি চহৰৰ মাটিজুলি ৰোডৰ ৰেলগেটত মিজোৰামৰ ভৈৰৱী অভিমুখী এখন মালবাহী ৰেলৰ খুন্দাত থিতাতে মৃত্যু হৈছে অজিত দেৱ নামৰ লোকজনৰ পুনৰ হিট এণ্ড ৰাণৰ ঘটনা সংঘটিত হৈছে দবকাত যমুনামুখৰ নিকটৱৰ্তী কুম্ভীৰ ডুবিত ভয়ংকৰ পথ দুৰ্ঘটনা ছবছৰীয়া শিশুক মহতিয়াই নিলে মালবাহী ট্ৰাকে থিতাতে নিহত হয় ছবছৰীয়া এটি কন্যা শিশু ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি ডিব্ৰুগড়ত 100খন বিশ্বনাথযুক্ত আয়ুৰ্বেদিক চিকিৎসালয়ৰ শিলান্যাস নৰ্থ ইষ্টৰ প্ৰথম কেন্দ্ৰীয় যোগ আৰু প্ৰাকৃতিক চিকিৎসা গৱেষণা প্ৰতিষ্ঠানৰ শিলান্যাস অনুষ্ঠানত উপস্থিত থাকি শিলান্যাস কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গৱেষণা প্ৰতিষ্ঠানখন 45 বিঘা ভূমিত ডিব্ৰুগড়ৰ জকাই দিহিং খামটিঘাট গাঁৱত নিৰ্মাণ কৰা হ'ব কেন্দ্ৰীয় আয়ুষ মন্ত্ৰালয়ৰ উদ্যোগত নিৰ্মাণ কৰা হ'ব গৱেষণা প্ৰতিষ্ঠান আৰু হাস্পতাল কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীও উপস্থিত থাকে এই শিলান্যাস অনুষ্ঠানত অসমৰ চাহৰ 200 বছৰীয়া যাত্ৰাক লৈ 29 জানুৱাৰীৰ পৰা দুদিনীয়াকৈ অনুষ্ঠিত হ'ব এক গুৰুত্বপূৰ্ণ অনুষ্ঠান অসম টি বোৰ্ড বাণিজ্য আৰু উদ্যোগ বিভাগৰ ব্যৱস্থাপনাত অনুষ্ঠিত হ'ব লগা এই অনুষ্ঠানত বিদেশৰ বহু অতিথিয়ে অংশ ল'ব সোণাৰী বিধানসভা সমষ্টিক একেৰাহে 5 বাৰকৈ বিধায়ক প্ৰয়াত শৰৎচন্দ্ৰ বৰকটকীক স্মৃতি চলন প্ৰয়াত ৰাজনীতিকগৰাকীৰ সোঁৱৰণত উন্মোচন কৰা হয় এখনি গ্ৰন্থ অনুষ্ঠানত উপস্থিত থাকি স্মাৰক গ্ৰন্থ উন্মোচন কৰে বিশিষ্ট সাহিত্যিক তথা সাংবাদিক মনোজ কুমাৰ গোস্বামীয়ে লোকসভা নির্বাচনের পূর্বে রাজ্যত নতুনকৈ ভুমুকি মারিছে এটা রাজনৈতিক দলে আমাৰ ৰাজ পাৰ্টি অসম নামেৰে নতুন রাজনৈতিক দলে আত্মপ্রকাশ কৰিছে গুৱাহাটী মহানগৰীত সংবাদ মেল পাতি আত্মপ্রকাশ ঘটিছে দলটোৰ আগন্তুক নির্বাচনত প্রার্থিত্ব প্রদান কৰিব দলটোৱে ডিব্ৰুগড়ত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ পদ সঞ্চালন কাৰ্যসূচী ইণ্টাৰনেশ্যনেল চেণ্টাৰ ফৰ কালচাৰেল ষ্টাডিজক উদ্যোগত অষ্টম অধিৱেশনত অংশগ্ৰহণ কৰিছে 30খন দেশৰ প্ৰতিনিধিয়ে অনুষ্ঠানত আৰ এছ এছ প্ৰধান মোহন ভাগৱত আৰু মুখ্যমন্ত্ৰীৰ অংশগ্ৰহণ ইণ্টাৰনেশ্যনেল চেণ্টাৰ ফৰ কালচাৰেল ষ্টাডিজৰ অধিৱেশনৰ পূৰ্বে ডিব্ৰুগড়ত উলিওৱা হৈছে বিশাল ৰেলী বহুকেইগৰাকী আন্তঃৰাষ্ট্ৰীয় প্ৰতিনিধিয়ে যোগদান কৰিছে এই ৰেলীত বিশ্বৰ 30খন দেশৰ প্ৰতিনিধিয়ে ভাগ লৈছে এই অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো অংশগ্ৰহণ কৰিছে মহানগৰীৰ কাহিলীপাৰাত নাহৰ পুতুকী বাঘৰ মুক্ত বিচৰণ চি চি টিভিত বন্দী হৈছে নাহৰ পুতুকী বাঘৰ মুক্ত বিচৰণৰ দৃশ্য নিশাৰ ভাগৰ মূল ৰাজপথত নাহৰ পুতুকীৰ মুক্ত বিচৰণক লৈ ৰাইজ আতংকিত দুধনৈত ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ বদৰুদ্দিন আজমল পুনৰ দেখা গ'ল আজমলৰ জৰা ফুকাৰ ৰাজনীতি এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি পানীৰ বটলত ফু মাৰিলে আজমলে কংগ্ৰেছক তীব্ৰ কটাক্ষ
লোকসভা নিৰ্বাচনৰ দিন যিমানে চমু হবলৈ আৰম্ভ কৰিছে সিমানে ৰাজনৈতিক সমীকৰণ পৰিৱৰ্তন হবলৈ আৰম্ভ কৰিছে তাৰেই মাজতে ধুবুৰীত ৰাহুল গান্ধীৰ ভাৰত জৰো ন্যায় যাত্ৰাৰ পিছত আৰম্ভ হৈছে আজমলৰ ধুবুৰী সৰাঞ্চল যাত্ৰা ধুবুৰীৰ সৰ অঞ্চলত যাত্ৰা কৰি আজমলৰ ইণ্ডিয়া মহাজোটবন্ধনক লৈ মন্তব্য কৰিছে তেখেতে ইণ্ডিয়াৰ গঠবন্ধনক এতিয়া শেষ হৈ গল এটা এটাকৈ সকলো এতিয়া ইণ্ডিয়া গঠবন্ধনৰ পৰা ওলাই গৈছে ইণ্ডিয়াৰ গঠবন্ধনত এতিয়া অকল ৰাহুল গান্ধীহে থাকিব মন্তব্য কৰিছে ইণ্ডিয়াৰ মহাজোটত প্ৰথম দিনৰ পৰাই মুছলমানৰ চেহেৰা মঞ্চত দেখুৱাব বিচৰা নাছিল যাৰ বাবে ইণ্ডিয়াৰ মহাজোটবন্ধনত মুখ লোৱা নাছিল তেওঁলোকৰ লগত এতিয়া তেওঁলোকৰ অৱস্থা কি হৈছে ৰাইজে বুজি পাইছে বুলি মন্তব্য কৰিছে বদৰুদ্দিন আজমলে ৰাহুল গান্ধীৰ ভাৰত জৰো ন্যায় যাত্ৰাই অসম ত্যাগ কৰাৰ পিছতে তৎপৰ হৈছে এতিয়া আজমল ৰাজ্যৰ সৰ অঞ্চলত যাত্ৰা আৰম্ভ কৰিছে এ আই ইউ ডি এফৰ প্ৰধান বদৰুদ্দিন আজমলে ধুবুৰীৰ বিভিন্ন চৰাঞ্চলত যাত্ৰা কৰি জনসভা সম্বোধন কৰিছে বদৰুদ্দিন আজমলে পানী জাৰি আৰম্ভ কৰিছে জৰাফুকাৰ ৰাজনীতি দেওবাৰে বিস্মিতা গগৈৰ লগতে বিজেপিত যোগদান কৰিছে কংগ্ৰেছৰ পৰা বহিষ্কৃত যুৱনেত্ৰী তথা প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী অংকিতা দত্তই গেৰুৱা বসন পৰিধান কৰিয়ে কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল বিস্মিতা আৰু অংকিতা কংগ্ৰেছ নেতাৰ বিৰুদ্ধে মানসিক হাৰাশাস্তিৰ অভিযোগ বিস্মিতা গগৈৰ লগতে 2026ত অনুষ্ঠিত হ'ব লগা অসম বিধানসভা নিৰ্বাচনৰ টিকটক লৈ দৰদামৰ অভিযোগ ভূপেন বৰাৰ বিৰুদ্ধে ভূপেন বৰাৰ পৰা আৰম্ভ কৰি ৰাহুল গান্ধীলৈ খুব উজাৰিছে বিস্মিতা গগৈয়ে বিজেপিত যোগ দিয়ে প্ৰাক্তন কংগ্ৰেছী নেত্ৰী অংকিতা দত্তৰ বিস্ফোৰণ গান্ধীৰ আদৰ্শ এতিয়া আৰু কংগ্ৰেছত নাই মোৰ পিতৃৰ দিনৰ কংগ্ৰেছ নাই এতিয়া অসম তথা দেশত ৰাহুল গান্ধীক কেনেদৰে ব্ৰেণ্ডিং কৰিব পাৰে তাৰ চেষ্টা চলিছে বুলি অভিযোগ তুলিছে অংকিতা দত্তই কথা আৰু কামৰ মাজত সম্পৰ্ক নথকা মানুহৰ সৈতে কথা পাতিব নাপায় দীপাংক কুমাৰ নাথ সম্পৰ্কত এই মন্তব্য আছুৰ প্ৰাক্তন সভাপতি উপসভাপতি মানিক গগৈৰ উল্লেখ্য যে আছু ত্যাগ কৰি অজাপত যোগ দিছিল মানিক গগৈয়ে একালৰ সতীৰ্থও আছিল দীপাংক কুমাৰ নাথ গুৱাহাটীৰ ৰাজপথত আছুৰ প্ৰাক্তন সভাপতি দীপাংক নাথৰ বিৰুদ্ধে প্ৰতিবাদ গেৰুৱা বসন পিন্ধা দীপাংক নাথৰ প্ৰতিমূৰ্তিত লাঠি আৰু চেণ্ডেলৰ কোব একালৰ আছু সতীৰ্থই সাব্যস্ত কৰিছে তীব্ৰ প্ৰতিবাদ কমাৰ্চ পইণ্টত মহিলা পুৰুষে দীপাংকৰক ভৰ্ৎসৰণা কৰিছে ইজৰাইল হামাছৰ যুদ্ধই লাহে লাহে খাম কাটিছে কিন্তু এতিয়াও প্ৰচণ্ড গোলাবৰ্ষণ অব্যাহত ৰাখিছে ইজৰাইলে যুদ্ধবিৰতি সম্পৰ্কত হামাছৰ হৈ মধ্যস্থতাকাৰীয়ে ফ্ৰান্সত মিলিত হ'ব এখন বৈঠকত তাৰ পূৰ্বে সাময়িকভাৱে বন্ধ ৰখা হৈছে আক্ৰমণ প্ৰত্যাক্ৰমণ কাটাৰ ইজিপ্ত আৰু ইজৰাইলৰ বিষয়াসকলৰ সৈতে ফ্ৰান্সত হ'ব যুদ্ধবিৰতিৰ বৈঠক এই বৈঠকত দুয়োপক্ষৰ মাজত বন্দী বিনিময়ৰ প্ৰসংগও আলোচনা কৰা হ'ব এতিয়াও হামাছৰ হাতত বন্দী হৈ আছে ইজৰাইল আৰু বিদেশৰ কেইবাগৰাকীও লোক ইজৰাইলৰ হাততো বন্দী হৈ আছে বহুকেইগৰাকী ফেলাস্তাইনী আনফালে ইজৰাইলৰ আক্ৰমণত ক্ষতিগ্ৰস্ত লোকসকলক সাহায্য দিয়াৰ আহ্বান ৰাষ্ট্ৰসংঘৰ মুৰব্বী গুটেৰেছে পেলেষ্টাইনীসকলক সহায় কৰিবলৈ আহ্বান জনাই দাতা ৰাষ্ট্ৰসমূহক গাজাত ক্ষতিগ্ৰস্ত হৈছে প্ৰায় 20 লাখ পেলেষ্টাইনী দক্ষিণ গাজাত চলি থকা তীব্ৰ যুদ্ধৰ মাজতে পেলেষ্টাইনী যোদ্ধাসকলে ইজৰাইলৰ 4খন টেংকত আক্ৰমণ কৰিছে খান ইউনিছ চহৰৰ পশ্চিমে ইজৰাইল সেনাৰ ওপৰত প্ৰচণ্ড আক্ৰমণ কৰিছে হামাছে ৰকেট চলিত এই গ্ৰেনেড নিক্ষেপ কৰিছে ধ্বংস কৰিছে টেংক আৰু কেইবাটাও বাসগৃহ আৰু শনিবাৰে নিশা হামাছে ইজৰাইলৰ টেংক আৰু বুলডজাৰ আক্ৰমণ কৰিছে আনফালে যুদ্ধৰ পিছত ইজৰাইলৰ নাগৰিকে অধিক মাত্ৰাত অস্ত্ৰ শস্ত্ৰ ক্ৰয় কৰিছে নাগৰিকৰ নিৰাপত্তাৰ বাবে ইজৰাইল চৰকাৰে দেশখনত শিথিল কৰিছে অনুজ্ঞাপত্ৰৰ নিয়ম আৰু কানুন আৰু ইয়াৰে সৈতে মই দ্ৰুত সংবাদ সামৰিছোঁ কিছু সময়ৰ পাছতে আপোনালৈ লৈ আহিম লাইভ আৱাৰ নমস্কাৰ